মোহনে কোৱা নিচিনা কি দুখ হৈছে মোৰ, কি হব মোৰ। যি জলকে হাক মাৰিব নাপায় নহয়, কাৰণ তাহাঁতৰ স্কিনটো কোমল যে তাহাঁতি দুখ পাব ন, তাহাঁতি নেজানে মানুহে বেয়া বেয়া কৰে, তাহাঁতক অনিষ্ট কৰে, তাহাঁতি আমাক অনিষ্ট নকৰে নহয়, তুমি জানানে নেজানা। বা আমাৰ ল'ৰাটো এতিয়া উঠিছেহে বৰ্তমান, নে কেতিয়াবা উঠিলা? উঠিলা কেতিয়াবাই, কিন্তু মুখখন ধুইছে বহুত দেৰিকৈ আৰু মুখ চুখ ধুইছে দেৰিকৈ, লগতে মুখ নোধোৱাৰ আগতে গেম খেলি ল'লা ন? মুখ নোধোৱাৰ আগতে গেম খেলি ল'লে ক্ৰিকেট। মই ইয়াৰ কাপোৰৰ তলত বহি আছোঁ বৰ্তমান, মানে ছাঁত ৰ'দত বহা নাই, ইমান ডাঙৰ ৰ'দ কওঁ নকওঁ তাই। মেও এইফালে চা, তই মেও তই মোৰ নিচিনা আছো, একদম আধা ৰ'দ আধা একেবাৰে ছাঁত বহি আছোঁ আৰাম। আৰু এইটো পাপাৰ ট্ৰেকশ্বুট পেণ্টটো এইটো চিলাই দিবলৈ কৈছে, চিলাই দিওঁ অকণমান। চিলাই মুকলি আছিলে ক'ৰবাত, দিলোঁগৈ চিলাই ক'ৰবাত, জেপটোকে চিলাই দিলোঁ নি, জেপটোকে চিলাই দিলোঁ পাই। এয়া ৰুটি পোৱা, ৰাতিপুৱা ৰুটি বনাবলৈ লৈছোঁ এয়া। কেতিয়াবা কেতিয়াবাহে গাখীৰ চাহ খাওঁ, সেইকাৰণে এটা পেকেট আনি ল'লোঁ, আৰু চাহটো ভাল হ'বৰ কাৰণে গোটেই পেকেট দি দিলোঁ, তেতিয়াহে চাহটো খাই অলপ ভাল লাগে। এতিয়া কেনেকুৱা, তুমি হাতটো এৰি দিয়া, এৰি দিয়া, চকুটো গোটেই এটা চকু ৰঙা হৈ গ'ল, ইছ ৰাম, কেলৈ এনেকৈ হৈ গ'ল, কি হ'ল, আকৌ আঙুলি ভৰাই নাথাকিবা, আকৌ চকুটো বেয়া হৈ যাব, ফুটি অন্ধ হৈ যাব। এয়া এনেকৈ মোৰ ওচৰত ইমান ডাঙৰ থালিখনত খালে এতিয়া ই, মোহনে কোৱা নিচিনা কি দুখ হৈছে মোৰ, কি হ'ব মোৰ। কাৰ কথা কৈছা, কাৰ কথা কৈছা, কি কামেন, কোন কামেন, কামেন হে, অ' ইয়াৰ পৰা দুখন চকী গায়ব যে, ধুনু তোমাৰ অঁ বাৰে চাৰ্জত লগাই লগাই একদম ৰাইচ মানে বহি গ'ল এয়া, অঁ বা বা বা, সেইটো তোমাৰ ইমান ধুনীয়াকৈ বহি আছে, এইটো কি নাম আছে, স্পাইডাৰমেন, কেমেৰা উলিয়াই লৈছা যে তুমি, নিজৰ ৰুমটোকে নিজে ওলাবচোন, অঁ অঁ হেল্ল' হাই ফাই ফাই, বা এইখিনি মই নিজে এইখিনি বনাইছিলোঁ চব, কিমান ধুনীয়াকৈ কাগজ দি, তাৰপিছত এইখিনি ফুলখিনি বাৰু আৰ্ট পেপাৰ দি বনাইছিলোঁ এইবিলাক, আৰু এইবিলাক সঁচা আছে সৰিয়হৰ গুটি হয় এইবিলাক, এইবিলাক চৰচৰ চিট মাষ্টাৰ্ড চিট, আৰু এয়া আমাৰ ধুনুকন সৰুতে, এয়া আদিত্য দত্ত পঢ়িলোঁ, চাই উল্টি খাই পৰিবলৈ হ'লে হে পৰিলে মাথা ফাটিব, অ' ল'ৰা অ' অ' মানুহে ছাৰৰ কথা ভয়, তুমি যে একদম ক'ত বহিছা, ঢুকি নাই পোৱা টিকিৰা, কি কি অ' বহুত দিনৰ পিছত দেখিলা জনীয়া, হে অ' এয়া মই তাৰ ফটোখন মানে কাৰ্ডটো থৈ দিছোঁ, মই তাৰ স্কুলৰ আই ডি কাৰ্ডটো, মানে ইমান মৰম লাগিছিলে ল'ৰাটো সৰুতে, এয়া নাৰ্চাৰীত পঢ়ি থকা সি, ইমান ধুনীয়া লাগিছিলে, ইমান ইমান মৰম লাগিছিলে ন সৰুতে, মুখখন থুলমুল থুলমুল, এতিয়া ডাঙৰ হৈ মুখখন দীঘল হৈ গ'ল তাৰ, একো এটাতো নেজানা, এনেই ইটো সিটো পিটিকি আছা, কোনটো কি বস্তু তুমি জানা, জানো কোনটো, তুমি এটা বস্তুৱে জানা, সেইটো মই জানো, এই এ বি চি ডিখিনিহে ভালকৈ জানা, আৰু ঠিক আছে তুমি এইটো এটা এটা শব্দ পঢ়ি দেখুৱাচোন, এইটো এইটো কি লিখা আছে, মাই ডকুমেণ্টছ, বাৰে বা, তাৰপিছত আৰু এইটো মাইক্ৰ'ছফ্ট অফিচ, ইয়াৰ আমনি লাগিছে কৈছে পেচা, মই এতিয়া গাঁৱৰকেইটা বৰ্তমান ৰ'দত দিওঁগৈ, ই মোৰ লগত হেল্প কৰি দিছে, তেতিয়াহে মই ইয়াৰ লগত খেলিম, অকণমানে খেলি দিম হা, মাম্মি উপায় নাই মাম্মি, ল'ৰাটো পেচাটো অকলেনো কৰিবনো কি গোটেই দিনটো।
কিয়ৰে কবাত মালে এফলে ও চিত্ৰ না মানে আতে আছে বন্ধু তো পাই গলু বেছৰাৰ লগত অকমান খেলি দিও বুলি ভাবিলু সৰু ল'ৰাটোৰ লগত খেলোঁতে মাৰি পালোঁ বলটো বৰ পিছে একদম বাপেৰে ওপৰত উঠি থাকিলে তোমাৰ লগত খেলি দিছোঁ যে ইমান সময় নষ্ট কৰিছোঁ মই উফ মোৰ গৰম লাগি গ'লগৈ ইয়াততো হাফ ওলাই যাব এতিয়া কি ওলাইছে লাটু ওলাই দিছোঁ ৰ অঁ ল ভাগ্য পালে এইখনো আগতে অনাচা সেইখনো গোটাই আনি দিছিলে বেটখন সেইখন সৰুতে আনি দিয়া বেট কি আছে গুচ লাগি আছে নেকি এইটো ক'ত সোমালিগৈ বলটো জলকীয়াতকৈ বেছি গৰম লাগিছে ক'ৰবাত সোমালেগৈ কি পালি থৈছো এই দিনে কাটিব চাবি দে মা যতে এই তেনেকুৱা যতে ততে ৰছীবিলাক টনা আছে বলটো আনিবলৈ বেচাৰ ওপৰত ওপৰ পালেগৈ মোৰ লগতে সি নিজেও এটা বল মাৰি পালে একদম ওপৰত উঠিলেগৈ বহুত ৰিকুৱেষ্ট কৰাৰ পিছত অলপ খেলি দিলোঁ বেচাৰটো তাৰ মনটো শান্তি লাগিলে আৰু এতিয়া সি ছেটিছফাইড